ছাগলী চুৰিৰ সন্দেহত কৰ্ণপ্ৰহাৰ, সহলোকৰ ওচৰত অসহায় তিনি যুৱক। শিৱসাগৰ জিলাৰ নামতিয়ালত মৰেল পুলিচিঙৰ ঘটনা। তিনি যুৱকক অৰ্ধ উলংগ কৰি মাৰপিট একাংশ লোকৰ। অঞ্চলটোত দীৰ্ঘদিনে চলি আহিছে ছাগলী চুৰৰ সত্ৰাক। স্কুটিত আহি অঞ্চলটোৰ পৰা নিমিষতেই ছাগলীলৈ অন্তৰ্ধান হয় চোৰ। কিন্তু দিন বেয়া আছিল এই তিনি যুৱকৰ। ছাগলী চুৰৰ বাবেই খাপ পিটি ৰোৱা ৰাইজে ছাগলী চুৰৰ সন্দেহত আবদ্ধ কৰিলে তিনি যুৱকক। এজোপা গছত ৰছীৰে বান্ধি তিনি যুৱকক নিৰ্মমভাৱে প্ৰহাৰ ক্ষুব্ধ ৰাইজৰ। যুৱককেইজনে ছাগলী চুৰি কৰি ছাগলী মাংসৰ দোকানত বিক্ৰী কৰাৰ অভিযোগ স্থানীয় লোকৰ। মৰেল পুলিচিঙৰ বলি হোৱা যুৱককেইজন কালুগাঁও গায়ন গাঁৱৰ মিলনজ্যোতি ভূঞা, হলগুৰিৰ পৰাণ দত্ত আৰু নামটি মেজেঙাৰ প্ৰশান্ত গগৈ। অনুসন্ধান কৰি শেষত গম পালোঁগৈ যে এনেকৈ স্কুটি এখন লৈ আহে, আৰু মই নিশ্চয় কৰি দেখিছোঁ মানে স্কুটিখন লৈ তিনিজন যুৱক ঘূৰি ফুৰা, আৰু তেওঁলোকক মানে ফটো চটো মাৰি ৰাখিলোঁ। কিন্তু তেখেতলোক আমি ইমানেই মানে তেওঁলোক মানে হেৰি যে চতুৰ, কোনো কাৰণতে আমি ধৰা পেলাব পৰা নাছিলোঁ। আজি মই হঠাতে ঘৰত থাকোঁতে খবৰ দিলে যে আমি ছাগলী চুৰ ধৰা পৰিছে, আহি দেখিলোঁ যে তিনিজন যুৱকক বান্ধি থৈ দিছে। গতিকে ভাবিছোঁ এই বস্তুটো বন্ধ হ'ব লাগে আৰু প্ৰশাসনেও যথেষ্ট মানে কঠোৰ এটা ব্যৱস্থা ল'ব লাগে। ঘটনাস্থলীত গৌৰীসাগৰ আৰক্ষী উপস্থিত হৈ যুৱককেইজনক উদ্ধাৰ কৰি ভৰ্তি কৰোৱাই চিকিৎসালয়ত। একাংশ লোকে আইনক ভেঙুচালি কৰি তিনি যুৱকক মাৰপিট কৰা ঘটনাই অঞ্চলটোত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়াৰ। সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।